Nerani pera borokhonot Poschim Karbi Anglongot bhumiskholon bhumiskholonor pholot raspothot ei baguri poril prokando hil ghaipothot hil baguri porar pisote sompurnorpe biahoto hoi pore jatayat byabostha prokhakhonok potto higre mukuli korar dabi etia bhuktobhogi raizor bortomano pottot abotto hoi ase hotathik lok আমি পুনৰ জনাইছো নেৰানেপেৰা বৰখনৰ ফলত পশ্চিম কাৰ্বি আংলঙত এইদৰে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ভূমিস্খলনৰ ফলত ৰাজপথত এইদৰে প্ৰকাণ্ড শিল এটা বাগৰি পৰিছে আৰু যাৰ বাবে এতিয়া যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে বহু লোক তাত আবদ্ধ হৈ আছে আৰু প্ৰশাসনৰ ফালৰ পৰা এই মুহূৰ্তলৈকে কোনো লোক যিহেতুকে উপস্থিত হোৱা নাই তাক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ